নমস্কাৰ টিচাৰ্ছ, গুড ইভিনিং। আপোনালোকৰ মনত এতিয়া এটাই কুৱেশ্যন জাগি উঠিছে, সেইটো হ'ল যে যিটো ইণ্ডিভিজুৱেল ফৰ্ম আৰু মেচুৱেল ট্ৰাঞ্চফাৰ ফৰ্ম ক'ৰ পৰা সংগ্ৰহ কৰিব, কোনটো ৱেবছাইটত এই ফৰ্মটো আপলোড কৰা হৈছে অথবা আপলোড কৰা হৈছে নে নাই, এইটোৱে কুৱেশ্যন জাগি উঠিছে। আজি মই আপোনালোকক এই কুৱেশ্যনৰ উত্তৰ দিব বিচাৰিছোঁ যে ইতিমধ্যে কোনো ৱেবছাইটত এই ফৰ্মৰ যিটো লিংক PDF ফাইল অথবা লিংক কোনো ধৰণৰ আপলোড হোৱা নাই অফিচিয়েলি। কিন্তু আপোনালোকে এইটো ফৰ্ম ক'ৰ পৰা পাব ইয়াৰো মই কথা ক'ম। এইটো ফৰ্ম আপোনালোকে পাব আপোনালোকৰ যিটো নিয়াৰেষ্ট কম্পিউটাৰ দোকান নহ'লে ষ্টাডি চেণ্টাৰৰ পৰা পাব হয়, কাৰণ যোৱাকালিও বহুতো ষ্টাডি চেণ্টাৰত ইণ্ডিভিজুৱেল ফৰ্ম লগতে মেচুৱেল ট্ৰাঞ্চফাৰ ফৰ্ম প্ৰদান কৰা হৈছে। গতিকে আপোনালোকে এবাৰ হ'লেও যিটো ষ্টাডি চেণ্টাৰত কল কৰি সুধিব পাৰে বা আপোনালোকৰ যিটো ষ্টাডি চেণ্টাৰ তাতে সেইটো ফৰ্ম আছে নে নাই, যিটো যোনটো কাষত ষ্টাডি চেণ্টাৰ আছে যোনটো ব্লকত তাত ফোন কৰি শুনিব তাতে এইটো ফৰ্ম আছে নে নাই। যদি আছে আপোনালোকে এটা ফৰ্ম আনি সেই ফৰ্মটো আপোনালোকে জেৰক্স কৰিব পাৰে। চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। থেংক ইউ। জয় আই অসম, বন্দে মাতৰম।